শনিবাৰে নিশা কি ঘটিছিল গুৱাহাটীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰক প্ৰাণে মৰাৰ চেষ্টা কৰাৰ অভিযোগ অসম ছাত্ৰ পৰিষদৰ সভাপতি আৰু সম্পাদকৰ বিৰুদ্ধে উত্থাপন কৰা হল এই অভিযোগ নিশাৰ মহানগৰীত নেতাৰ গুণ্ডাগিৰি টেকাৰেৰে আক্ৰমণ ছাত্ৰ সংগঠনৰ নেতাৰ কোন হসা কোন মিছা কি ঘটিছিল শনিবাৰে নিশা মহানগৰীৰ অভিযাত গুৱাহাটী ক্লাবত শনিবাৰে নিশা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰক প্ৰাণে মৰাৰ চেষ্টা কৰাৰ অভিযোগ অসম ছাত্ৰ পৰিষদৰ সভাপতি আৰু সম্পাদকৰ বিৰুদ্ধে খুৰাখক্ত অৱস্থাত আছিল সভাপতি অনুপম মালিক খুৰাখক্ত আছিল সম্পাদক জ্যোতি বশিষ্ঠ গোস্বামী লগত আছিল আৰু এজন কৃতাৰ্থ কলিতা তাৰ পিছত কি ঘটিছিল পুনৰ মোৰ হোস্টেলৰ সিনিয়ৰ তেখে বৰ্তমান শিৱসাগৰ কলেজৰ প্ৰফেসৰ হয় গেষ্ট লেকচাৰ হিচাপে আছে যেটো জিৰ বেছ ফটোগ্ৰাফাৰ আছিল তেওঁ এই কম্পিটিশনটোত পাৰ্ট ল'বলৈ কাৰণে আহিছিল তো ৰাতি 2:30টা বজাত তেওঁ ট্ৰেইনখন আহি পেলাই পল্টন বজাৰত উপস্থিত হৈছিল মই তেখেতক আনিবলৈ কাৰণে গৈছিল যেতিয়া আমি কটনৰ ফ্ৰণ্টেৰে আহি আছিল কোনোবা এজনে চিঞৰ মাৰিছিল তেওঁলোক আমাৰ পিছে পিছে আহি আছে তাৰ পিছত তেতিয়াতে আৰু এখন বাইক আহিলে তাতে আছিল এচিপি কামৰূপ মেট্ৰ প্ৰেসিডেন্ট অনুপম মালিক গুৱাহাটী ক্লাবৰ উছৰ মুখ কিবা গালি দিলে তাছত ৰখাব কলে আগ ভেটি পেলাই বাইকখন দি ৰখালে মুখ ৰখোৱাৰ পিছত প্ৰথমে তেওঁ মোৰ ভাইটিক সুচৰে নমালে তাৰ পিছত মোৰ দাদাক নমালে এখন সাইনবোৰ্ড আছিল সাইনবোৰ্ডখন উঠাই আনিলে চাৰিজন লৰা আছিল সাইনবোৰ্ডখন মোৰ গালে দলিয়াই দিওঁতে মই ৰখালো এইজন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ কৃষ্ণানু শৰ্মা ফুকন কৃষ্ণানুৰ অভিযোগ অনুসৰি কোনো কাৰণ নোহোৱাকৈ আগ ভেটি ধৰি কৃষ্ণানুসহ আৰু দুজন যুৱকক প্ৰহাৰ কৰে অসম ছাত্ৰ পৰিষদৰ যুগলজ্যোতি বশিষ্ঠ গোস্বামী অনুপম মালি আৰু কৃতাৰ্থ কলিতা তিনিজনক মই অসম ছাত্ৰ পৰিষদৰ বুলি জানো কৃতাৰ্থ কলিতা যিজন লৰাজন আছিল তেওঁ এখন ডাঙৰ ডেগাৰ উলিয়াই দিলে সেই ডেগাৰখন লৈ পেলাই প্ৰথমে কৃতাৰ্থ কলিতাই মোৰ পেটত এটেক কৰিব চাইছিলে পেটত এটেক কৰোঁতে আপোনাক দেখাইছোঁ মোৰ হাতৰে মই ৰখালোঁ মোৰ হাত কাটি গ'ল মোৰ ভাইটি লগালগ দৌৰ মাৰিলে যিটো ডেগাৰ ওলাইছে গতিকে সৰু ল'ৰা সি গুৱাহাটী ক্লাবত এখন এস্কৰ্ট দেখি আহিছিলে পুলিচৰ ৰখি থকা এই এস্কৰ্টখনলৈ দৌৰ মাৰি গ'ল আৰু দাদা ইফালে মানে ৰখাব চেষ্টা কৰিছে কিন্তু চাৰিজনে মোক ধৰিছে ধৰি পেলাই যিজন অনুপম মালি সভাপতি হয় তেখেত অসম ছাত্ৰ পৰিষদ মোৰ মাথাত তেওঁলোকে ডাইৰেক্ট তেওঁ বহাৰ কৰিছে নিশাৰ মহানগৰীত গুৱাহাটী ক্লাবত ডেকাৰেৰে আক্ৰমণ এই ঘটনা সম্পৰ্কত মুখ খোলা নাই অভিযুক্ত এজনেও অথবা থানাটো দিয়া নাই কোনো গোচৰ বিপৰীতে ঘটনা সম্পৰ্কত কৃষ্ণানু শৰ্মা ফুকনে লতাখিল থানাত তৰিছে গোচৰ জাতীয় সংগঠনৰ দায়িত্ব লৈ খুৰাৰ আগত মাৰপিট কৰাৰ ঘটনাৰ পিছতে প্ৰশ্ন উত্থাপন কৰিছে নেতাৰ চৰিত্ৰৰ ওপৰত এতিয়া সকলোৱে এয়াই নেকি নেতাৰ চৰিত্ৰ তদন্ত চলি আছে ভাস্কৰ হাজৰিকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট সংৰক্ষণ কৰা হ'ব বৰেণ্য চিত্ৰশিল্পী নীল পৱন বৰুৱাৰ সৃষ্টিৰাজি প্ৰয়াত নীল পৱন বৰুৱাৰ বেলতলাৰ বাসগৃহত উপস্থিত হৈ এই মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বেলতলাৰ সৌৰভ নগৰৰ বাসগৃহত উপস্থিত হৈ প্ৰয়াত বিশিষ্ট চিত্ৰশিল্পীগৰাকীক শ্ৰদ্ধাঞ্জলি জনালে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগত সংগ দিলে ঋষিকেশ গোস্বামী আৰু মমিনুল আবালে ইপিনে পৰিয়ালৰ লোকে দীপালী নীলপৱন স্মাৰক ভৱন নামেৰে নামকৰণ কৰিছে নতুন বাসগৃহটো তেখেত এগৰাকী অত্যন্ত সহজ সৰল ব্যক্তি আছিল আৰু সদায় হাঁহি মুখেৰে মানুহৰ সৈতে কথা বতৰা পাতিছিল আৰু মৰম স্নেহৰ যোগেদি মানুহৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল প্ৰকৃতাৰ্থত এগৰাকী মহান শিল্পী তেখেতে চিত্ৰকলাৰ যোগেদি সমাজখনৰ প্ৰতি উল্লেখযোগ্য অৱদান আগবঢ়াই গ'ল তেখেত সদায় অমৰ হৈ থাকক আৰু তেখেতৰ প্ৰতি পুনৰবাৰ মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ মই মোৰ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ হয় ভৱিষ্যতৰ দিনত তেখেতসকলে আমাক জনাইছে আৰু আমাৰ যিখিনি দায়িত্ব থাকিব তাত আমি নিশ্চয় পালন কৰিম প্ৰকৃতিৰ ভূস্বৰ্গত ৰোমাঞ্চকৰ ৰেল যাত্ৰা ঝকঝক ৰেল চলিছে পৰ্বতমালাৰ মাজেৰে চলিছে বিশ্বৰ সবাতোকৈ দীঘলীয়া ৰেলখন ঝকঝক ৰেল চলিছে পাহাৰীয়া পথৰে অকাই পকাই ৰেল চলিছে দীঘলীয়া ৰেল পাহাৰৰ টিলাৰ দাঁতিৰে চলা ৰেল টিলাৰ দুয়ো পাৰৰ পৰা দেখা গৈছে সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজৰে চলা এই ৰেল যাত্ৰা ছুইজাৰলেণ্ডৰ ভূস্বৰ্গ আখ্যা পোৱা ছুইজাৰলেণ্ডৰ আলপছ পৰ্বতমালাৰ মাজেৰে চলিছে বিশ্বৰ সবাতোকৈ দীঘলীয়া ৰেলখন ৰেলখনৰ দৈৰ্ঘ্য 2 কিলোমিটাৰ সুইজাৰলেণ্ডৰ ৰেলপথৰ 175 বছৰ উদযাপনৰ উপলক্ষে দেশখনৰ ৰেল বিভাগে 2 কিলোমিটাৰ দীঘল ৰেলখন চলাইছে ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে অন্তৰ্ভুক্ত গ্ৰেচন্স আলপছ পৰ্বতমালাৰ মাজত থকা ৰেলপথত চলোৱা হৈছে এই সুদীৰ্ঘ ৰেলখন ৰেলত উঠাই নহয় ৰেলখন চাবলৈ ভিৰ কৰিছে বহু পৰ্যটকে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সতপুজাৰ পৰিবেশ আমি আপোনাক ইতিমধ্যে দেখুৱাই আছিলোঁ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে সতপুজাৰ ব্যাপক আয়োজন সতপুজা উপলক্ষে সজাই পৰাই তোলা হৈছে নদীৰ পাৰঘাটসমূহ সোমবাৰে পুৱা সূৰ্য দেৱতাক পূজা অৰ্চনা কৰাৰ বাবে চৌদিশে চলিছে ব্যাপক প্ৰস্তুতি আজি সূৰ্যাস্তৰ পাছৰ পৰাই পূজা পাৰ্বণৰ যিখিনি পৰম্পৰা আছে আৰম্ভ হৈছে কাইলৈ পুৱালৈকে চলিব আৰু সূৰ্য যেতিয়া উদয় হ'ব সেই সময়ত মূল পূজাভাগ হ'ব আৰু ৰাজ্যৰ কেৱটাও প্ৰান্তৰ পৰা ইতিমধ্যে পুনপতীয়া সম্প্ৰচাৰ নিউজ 18ত আপোনালোকে দেখিবলৈ পাইছে এক প্ৰতিবেদন আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ লাচিত ঘাটৰ পৰা সেই প্ৰতিবেদন আগবঢ়াই লৈছো গুৱাহাটী মহানগৰী ব্ৰহ্মপুত্ৰ নদীৰ পাৰৰ এই পৰিৱেশ আমাৰ কেমেৰা পাৰ্সন প্ৰভাস সিঙে বৰ্তমান সময়ত দেখুৱাই আছে আচলতে এই ছট পূজা আজি সূৰ্য দেৱতাক যি ধৰণে পূজা কৰে আজি বিয়লি সূৰ্য অস্ত যোৱাৰ আগে আগে সূৰ্যক পূজা কৰে এই বিহাৰী সম্প্ৰদায়ৰ ছট পূজা তেওঁলোকে উপবাসে থাকে আচলতে যেতিয়া ৰামচন্দ্ৰই ৰাৱণক যেতিয়া ৰাৱণ বধ কৰি যেতিয়া স্বদেশলৈ উভতি আহিছিলে ভাৰতলৈ তেতিয়া তাৰ পিছতে এই আনন্দত এই উৎসৱ তেতিয়া আয়োজন কৰিছিলে এই যথেষ্ট তাৎপৰ্য থকা ছট পূজা আজি Guwahati Mahanagorir je Lasit Ghator enadhare biri bat nopo ek poribesh Bihari lokhokole teoloke jote thake tote ei Chhath Puja ayojon kore Chhath Pujar jotheshto tatporjo ase moi koisu aji kichu somoy agate jeta Surjya Devota Horaikhat Dolongor phale jetia asile osto joar samoyat tetia teoloke hokolue tar khaya korisile ki Surjya Devotak sai ei dhoroner prokhad teoloke agboraise june jeneke nijor sombol onujai teoloke nije prokhad anise prokhad ani teoloke je Surjya Devotar ৰাখিছে আজি সূৰ্য অস্ত যোৱাৰ সময়ত পূজা কৰিলে অহা কাইলে আকৌ যেটা সূৰ্য যেটা উলাব উলোৱাৰ আগে আগে তেওঁলোকে প্ৰায় 2 বজা মানৰ পৰাই এই ব্ৰহ্মপুত্ৰ নদীৰ পাৰত আহি ভিৰ কৰি বহি সাক এক সুন্দৰ পৰিৱেশ আমি দেখিছো আমি পূজা কৰিলে আমি না কৰিছো আমি সাব আইছো সদায় আহো আমি প্ৰতি বছৰে আইছো না এইবাৰ এই বছৰ তো ভিৰ বহুত হৈছে পূজা কৰিলে অ এতিয়া মানে পূজাটো দুৰ্গল তো এটা মানে পাৰঘা বুলি কয় আমাৰ আৰু দিয়া হল এটা মানে পূজা শেষ আকৌ ৰাতিপুৱা আহিব 5:30 মানত সূৰ্য উদয় হ'ব আকৌ এবাৰ পূজা হ'ব এয়া আমাৰ দুৰ্গা ছট পূজা মহা উৎসৱ আমি এনে ধৰণে আমি গুৱাহাটী লাচিত ঘাটৰ পৰিৱেশ দেখুৱালো সকলোৱে পূজাত ব্যস্ত আছে তেওঁলোকে মন্ত্ৰ মাতিছে পূজা কৰিছে পূজাত ব্যস্ত উপবাসে আছে আৰু সূৰ্যক পূজা কৰিছে অহাকালি পুৱাই মই কৈছো যে প্ৰায় 2 মান বজাৰ পৰা ব্ৰহ্মপুত্ৰৰ পাৰত অকল কেৱল লাচিত ঘাটত তেনেকুৱা নহয় সমগ্ৰ অসমত কাৰণ মই এটা কথা ক'লো যে প্ৰবাসী বিহাৰীসকল য'ত আছে বিশ্বত সেই বিভিন্ন দেশত তেওঁলোকে আয়োজন কৰিছে ভাৰতবৰ্ষৰ উত্তৰ পাৰত নতুন দিল্লীৰ পৰা লৈ বিহাৰ উত্তৰ প্ৰদেশ সমগ্ৰ য'ত বিহাৰী লোকসকল আছে তেওঁলোকে পুখুৰীৰ পানী হলো নদীৰ পানী হলো এনে ধৰণে তেওঁলোকে পূজা কৰিছে সূৰ্যক চাইছে পৰৱৰ্তী বাতৰি মৰিগাঁও মানিপুৰৰ গেলাৰী বিলত চাঞ্চল্যকৰ ঘটনা ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল এজন লোকৰ মৃতদেহ মৃত লোকজন ওজাৰি বৰিৰ চেনিৰাম দাস তেজৰ চেকুৰা মথাউৰিত এখন ৰহস্যময় মটৰচাইকেলখনৰ কাষত তেজৰ চেকুৰা গেলগেলি বিলৰ মথাউৰিত কৰ পৰা আহিল গৰাকীবিহীন মটৰচাইকেলখন কাৰ তেজৰ চেকুৰা পৰি আছিল মটৰচাইকেলখনত মৰিগাঁৱৰ মানিপুৰৰ গেলগেলি বিলৰ মথাউৰিত দেওবাৰে পুৱা এখন মটৰচাইকেলক লৈ সৃষ্টি হয় ৰহস্যৰ স্থানীয় লোকে খবৰ দিলে আৰক্ষীক তেজৰ চেকুৰাৰ সন্ধান বিচাৰি অবশেষত কাহতে থকা পুখুৰীৰ বেটেকাৰ পৰা উদ্ধাৰ হয় এটা মৃতদেহ আমাৰ এই মানিপুৰ নোয়াগাঁও কমাৰ বুলি কয় এই জায়গাটো ৰাতিপুৱা মোক খবৰ দিছে যে ইয়াতে বহুত মানুহ গোট খাইছিলে তেওঁলোকে ৰাতিপুৱা মৰ্নিং ৱাকলৈ আহি তেনে পতক্ষ কৰে যে ইয়াতে আঠুৱা গাৰু আৰু বিছনা চাদৰ এই পুখুৰীত পৰি আছে আৰু স্যান্ডেল পৰি আছে আৰু কাহতে এই বাইকটো ষ্টেণ্ড কৰি থোৱা আছে তেজেৰে লুতুৰি পুতুৰি মৃতদেহটোত আঘাতৰ চিন আছিল মানিপুৰৰ ঔজাৰি বৰীৰ চেনিৰাম দাসৰ মৃতদেহ কোনে হত্যা কৰিলে চেনিৰাম দাসক ইয়াতে তেজেছ পৰি থকাটো হয় তামানে ইটো গাতটো অলপ গণ্ডগোল দেখা গৈছে কিবা এটা হৈছিল যেন অনুমান এটা হয় তে কি হৈছে এটো সময় তদন্তহে ওলাব নিখাই কোনো লোকে হত্যা কৰি পেলাই থৈ গৈছিল চেনিৰাম দাস নামৰ লোকজনৰ মৃতদেহ আৰক্ষীৰ অনুসন্ধান চলি আছে যদিও এতিয়াও উদ্ধাৰ হোৱা নাই প্ৰকৃত সত্য মৰিগাঁৱৰ পৰা পৱনজ্যোতি দেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট